নমস্কাৰ জনাইছো আপোনালোক সকলোকে নতুন এটি ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছো বেবী মোৰ পূৰা চাপৰ্টাৰ ই বেচৰা শুই আছে ইয়াতে আৰু মই নিজে নিজে মানে লাহে ধীৰে কিবা কিবি কামবিলাক কৰিবলৈ লৈছোঁ বহুতে কমেণ্ট কৰি সুধিছিলে গা ভাল পাইছো নে নাই গা একদম মানে ক্ৰমান্বয়ে আপোনালোকৰ আশীৰ্বাদত ভাল পাবলৈ লৈছোঁ দেই আৰু চাও বেবি আমাৰ মনক দেখি কেনেকুৱা লাগিছে ক'ব মন আজি বিভিন্ন কামত এতিয়া কি লগাইছে এয়া হৰ্লিক্স খাই আমাৰ মনে এনেকৈ এয়া আৰু মন আজি সম্পূৰ্ণ আমাৰ সোণৰ লগত ব্যস্ত এইখিনিয়ে ভিডিঅ'টি আৰম্ভণিতে আপোনালোকক ভাল খবৰ এটা দিওঁ আমাৰ সোণে এটা বিজনেছ আৰম্ভ কৰিছিলে আপোনালোকে জানে আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদত আৰু আপোনালোকৰ মেইনলি বিশ্বাসৰ কাৰণে আমাৰ সোণে ক্ৰমান্বয়ে মানে পূৰা এটা স্থিতি ল'ব পৰা হৈছে আৰু এইবিলাক চাওক তাৰমানে তাই আজি পূৰা নাম্বাৰ লগাই আছে কিবা কিবি কৰি সেইবিলাকত ব্যস্ত আৰু আমাৰ মনে সম্পূৰ্ণ তাইক হেল্প কৰি দিছে এইখন দেখিছেনে সেইখন চোফা চাওক এইবিলাক চাওক আৰু এইবিলাক চাওক লগতে এইবিলাক চাওক কাপোৰ আৰু বাহিৰত শুনক দেখাই দিব পাৰিম বাৰু তাই কেনেকৈ কামবিলাক কৰে মই দেখাই দিওঁ দেই ন মন

গতিকে মই ফটোটো কেপচাৰ কৰোঁতে হাণ্ড্ৰেড পাৰ্চেণ্ট একুৰেট নাহিলেও নাইণ্টি নাইন পাৰ্চেণ্টলৈকে মই আনিবলৈ চাওঁৱেই মানে কাৰণ ৰিয়েলটো যাতে তেওঁলোকে লাইভ কাপোৰ লোৱা আৰু অনলাইনৰ মাজত এটা ডিফাৰেন্ট আছে ডিফাৰেঞ্চ আছে ন ত' সেইটো কাৰণে যিমান পাৰোঁ সিমান একউৰেট এটা কালাৰ বা একোৰেট মেটেৰিয়েলটো মই ফটোত আনিবলৈ ট্ৰাই কৰোঁ বাকী বহুতখিনিয়ে ফটো উঠালোঁ ৰাতিপুৱা শুই উঠাৰ পৰা সেইখিনি কামত এতিয়া ঘড়ী তিনিতে বাজি গ'ল একদম কণ্টি নিউ কামত লাগি আছে মা বেচি অলপমান ৰেষ্ট লৈ শুইছিলেগৈ অলপ আনি মেলি আমি চুজি বনাবলৈ দি কেনেবাকে খাই বৰ ভাল পাই খাই আৰু একচুৱেলি এইটো কথা তাই কলে নহব মইয়ো এইটো কাম কৰিছিলো গতিকে তাই কৰাটো মই একচেপ্ট কৰি লব লাগিব আৰু ইমান ধুনীয়া ধুনীয়া কাপোৰ যাওঁ নেযোৰ কাপোৰ দিছো নেযোৰ বাহিৰত আছে এযোৰ দেখুৱাই দিম উদাহটো আৰু এতিয়া বহাগ বিহুৰ কাৰণে বহাগ বিহু মানে বিহু বোলা বস্তুটো এনেকুৱা একদম বহুত আগতে ফিল্ড আহি যায় এপ্ৰিলত বিহু ফেব্ৰুৱাৰীতে ফিল আহি গৈছে ত' এয়া আমাৰ মনলে দেই চিংগুল ছিংগল ৰিহা আৰু এইটো ৰিহা ছেট হয় এয়াও খুলি মানে খুলি পেলাই খুব ধুনীয়াকৈ ফটো উঠাম এতিয়া বহুতখিনি কষ্ট হয় কিন্তু কষ্ট হয় যদিও কামবিলাক কৰি ভাল পাওঁ আৰু লগতে ষ্টল বহুতকেইখন আনিছোঁ এবাৰ একদম ৰেডি টু ৱেৰ একদম পিন্ধিব পৰা ফৰ্মেটৰ ডাৰমাইনবৰ ওচৰত থাকিলে একদমটো আহি যায় দহ চহি এইখিনি কাম মানে এক্সট্ৰাকৈ কৰিব নালাগে গোটেইখিনি কমপ্লিট হৈ আছে তো এনেকুৱা ষ্টলবিলাক আমি চাদৰ মেখেলা হওক বা চোৰ চুৰণিৰ কামটো ধুনীয়াকৈ দিয়া আৰু

খুলি পেলাই আপোনালোকে বিহু বুলি যদি আগতীয়াকৈ লাগে একদম সোণৰ লগত কনটেক্ট কৰিব আৰু মোৰ কমেণ্টত খেলি আছা অলপমান দেখাই দিছো দেইবিলাক এতিয়া পোন চিডিয়াই আহিছোঁ কিটচেনলৈকে আৰু এতিয়া টাইম হৈছে চাৰিটা বাজিছে মানে সন্ধিয়া সময় হোৱাগৈ নাই দিনবিলাক অলপ দীঘল হৈছে দেই ভাল লগা হৈছে বহুদিনৰ মূৰত অলপ অলপ ৰ'দ দেখা পাইছোঁ আৰু ৰ'দখিনিৰ আজি ভাল এটা কাম কৰিছোঁ ৰ'দেৰে সেইটো হৈছে এয়া চাওক বগৰী বগৰীখিনি এইটো কাৰণতেই দেখুৱাইছোঁ বগৰীখিনি মই কি বনাম সেয়াই দেখুৱাম বগৰীনো কোনে চিনি নাপায় নহয় জানো আৰু মা আছে এমাহ ফিলাচোন অ' ওপৰত এখন বেয়া হৈ আছে আৰু মা আছে লগত মায়ে খুব ধুনীয়াকৈ বগৰীকেইটা ধুই মেলি ৰ'দত যোৱাকালিয়ে দিলে আচলতে ৰ'দত কিন্তু এই আমাৰ মঙ্গলয় বগৰীৰে মঙলদৈ নহয় বদলগুৰিৰ সেইদিনা শুন গৈছিলে যে তাই লৈ আহিছে ক'ৰ পৰা জানো কেনেকৈ লৈ আহিছে এতিয়া এইখিনি দুটা ৰ'দত দিছোঁ নামত দুটা ৰ'দ কিন্তু কামত দুটা ৰ'দ হোৱা নাই ইমান ভাল ৰ'দ নাই গতিকে মই এইখিনিৰ এতিয়া খুব ধুনীয়া টেষ্টিত টেষ্টি মিঠা বগৰীৰ আচাৰ বনাম মিঠা মানে কি আচলতে তাতে অলপ জালো থাকিব একেবাৰে চিম্পুলকৈ বনাম ইমান বেছি মছলা নিদিওঁ খুব মানে বহুত দিনলৈকে ৰাখিব পৰাকৈ নহয় কাৰণ আমাৰ ঘৰত যিকেইটাহে আছে বগৰী খোৱা মানুহ গতিকে মই যে ভৱিষ্যতলৈকে বেছিদিন ৰাখাকৈ বনাম সেয়া নহয় কাৰণ এয়া তিনিদিন চাৰিদিন থাকে কি নাই তাৰে সন্দেহ আছে গতিকে কেৱল খাবলৈ বনাম গতিকে ইমান বেছি মছলা যিহেতু আমি নাখাওঁ নিদিওঁ একে চিম্পুলকৈ বনাম আপোনালোকে বনাব বহুতে জানেই আৰু যিসকলে নাজানে চাই অলপ ট্ৰাই কৰিব পাৰে খুব টেষ্টি হয় নাই কি কমা ঠিকে আছে বাৰু এয়া এতিয়া মা মই আছোঁ কিটচেনত খুব ধুনীয়াকৈ এইখিনি বনাই লওঁ আৰু আপোনালোকক দেখুৱাই যাওঁ আপোনালোকে এনেকৈ বনাই নে নবনায় সেয়া কিন্তু কমেণ্ট কৰি মোক ক'ব আচাৰখিনি বনাবলৈ গুড় লাগিব গতিকে গুড়খিনি এইদৰে সৰু সৰুকৈ কাটি লৈছোঁ আৰু বগৰীকেইটা এইদৰে মানে টিপি টিপি লৈছোঁ বগৰীকেইটা আৰু এটা ৰ'দ পালে বেছি ভাল আছিলে কিন্তু উপায় নাই আৰু বতৰ একেবাৰে বেয়া প্ৰথমতে মই মছলা অলপমান ৰেডি কৰি ল'ম মন কৰিব মই একদমেই কম মছলা ব্যৱহাৰ কৰিছোঁ কেৱল শুকান জলকীয়া আৰু পাঁচফোৰণ দিছোঁ ইয়াতে ইয়াতে আপোনালোকে চবগুটি দিব পাৰে আজোৱাইন দিব পাৰে মিথি দিব পাৰে কিন্তু মই সেইবিলাক আজি একোৱেই ব্যৱহাৰ কৰা নাই এইখিনি অলপমান ফ্ৰাই কৰি লৈ মিক্সিত পিচি দিয়া নাই মিক্সিত পিচিলে হয়তো বেছি মানে গুড়ি হৈ যাব সেইকাৰণে এইদৰে খুন্দনাতে থেতেলাই দি দিছোঁ আৰু এতিয়া চাওক এইখিনি ইমান বেছি মিহি হোৱা নাই নেক্সট কি কৰিম কেৰাহীখন গৰম হোৱাৰ পিছত ইয়াতে সৰিয়হৰ তেল দি দিলোঁ আচাৰ বুলি ক'লে আচলতে মিঠাতেলেই মানে বহুত বেছি ভাল লাগে অলপমান পাঁচফোৰণ এইদৰে দিছোঁ নেক্সট মই যিকেইটা বগৰী লৈছিলোঁ সেই বগৰীকেইটা তেলত এইদৰে দি অলপমান প্ৰয়োজন অনুসৰি নিমখ দিছোঁ আৰু অলপ হালধি দিব মন কৰিলে ইয়াতে আপোনালোকে অলপমান জলকীয়া পাউদাৰো দিব পাৰে মনেও খাব সেইকাৰণে মই জলকীয়া ইমান বেছি দিয়া নাই এইখিনি প্ৰায় পাঁচ ছয় মিনিটমান খুব ধুনীয়াকৈ ফ্ৰাই কৰাৰ পিছত মই যিখিনি মছলা খুন্দি থৈ দিছিলোঁ সেই মছলাখিনি ইয়াতে দি দিলোঁ মছলাবিলাক বহুত মানে গুড়ি কৰি নিদিব জেনেৰেলি আচাৰত অলপমান গোটা গোটা হৈ থাকিলে বেছি ভাল লাগে সেইকাৰণে তেনেকৈ দিয়া হৈছে আৰু এইখিনি ভালকৈ মানে বগৰীকেইটাৰ মাজত মছলাখিনি সোমাই যোৱালৈকে ফ্ৰাই কৰাৰ পিছত আমি ইয়াতে গুড়খিনি দি দিলোঁ গুড়ৰ পৰিমাণটো আৰু বগৰীৰ পৰিমাণটো ট'টেলি আপোনালোকে নিজে মিলাই ল'ব সেইখিনি আইডিয়া আপোনালোকে নিজে কৰি ল'ব লাগিব গতিকে এতিয়া মোৰ বগৰীয়া আৰু গুড় মিলি গ'ল এতিয়া এইখিনি অলপমান ভালকৈ লৰাই লৰাই মন কৰিব কিন্তু জুই একেবাৰে বেছিকৈ নিদিব নহ'লে তলিত লাগি যাব গতিকে একেবাৰে কম জুইত এইখিনি মই অলপ অলপ লৰাই প্ৰায় সাত মিনিটমান সাত আঠ মিনিটমান হ'ল মোৰ এইদৰে মানে লৰাই আছোঁ আৰু দেখিছে এতিয়া এইখিনি কেনেকুৱা এটা পৰ্যায় পাইছেগৈ আৰু এই ছাইডবিলাক চাওকচোন ছাইডবিলাকত পূৰা আঠা আঠা টাইপৰ হৈছে যে মানে বগৰীৰ আচাৰখিনি আমাৰ হৈ গৈছে মই গোটেই আচাৰখিনি বনাওঁতে মেক্সিমাম সোতৰ মিনিট বিছ মিনিট লাগিছে বহুত বেছি সময়ৰ প্ৰয়োজন নাই আৰু এতিয়া এইখিনি মই ভালকৈ পাত্ৰ এটাত মানে নমাই ৰাখিলোঁ যাতে ঠাণ্ডা হ'লে খুব ধুনীয়াকৈ পৰিৱেশন কৰিব পাৰি সেইকাৰণে আচলতে বনোৱাই নহয় খাইছো খুব বেছি টেষ্টি হৈছে বগৰীকেইটা যদিও টেঙা আছে দে গুড় দি মানে এনেকুৱা ধুনীয়া টেষ্টি এটা কম্বিনেশ্যন অনা গৈছে মই খাইছোঁ কাৰণে গম পাইছোঁ আপোনালোকনো কেনেকৈ ক'ম তথাপিও যিসকলৰ ঘৰত বগৰী আছে আমাৰ ইয়াতে বগৰী নথকাৰ কথাই নাই বগৰীৰ এনেকুৱা এটা ৰেচিপি আপোনালোকে ট্ৰাই নকৰাকৈ নাথাকিব একদম কথা দি ক'ব পাৰোঁ খুব বেছি ভাল পাব খাবলৈ আপোনালোকৰ মানে যিসকল দৰ্শকে চাই আছে আপোনালোকৰ কোনোবাই এনেকৈ বনায় নেকি যদি বনাই কমেণ্ট কৰি জনাব আৰু বেলেগকৈ যদি বনাই সেয়াও অলপমান কমেণ্ট এটা কৰি দিবচোন ময়ো বনাবলৈ চেষ্টা কৰিম লগতে ভিডিঅ'টি এতিয়া শেষ কৰাৰ আগতে কথা এটি কওঁ যদি আপোনালোকে ভিডিঅ'সমূহ আমাৰ ফেচবুক পেজত চাই আছে অনুগ্ৰহ কৰি পে'জখন ফ'ল' কৰি দিব আৰু এইখিনি কথা কৈয়ে মই এই ভিডিঅ'টিৰ পৰা বৰ্তমান বিদায় লৈছোঁ পুনৰ নতুন ভিডিঅ'ৰে আকৌ লগ পাম তেতিয়ালৈকে আমাৰ চেনেলটোৰ লগত আপোনালোক কানেক্ট হৈ থাকক আৰু ভগৱানে আপোনালোকক খুব মানে ধুনীয়াকৈ ৰাখক বাই বাই